নমস্কাৰ এই মুহূৰ্তত দিব বিচাৰিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 2 আগষ্ট আৰু আজি সন্ধিয়া অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে এনে ধৰণৰ খবৰ নিতৌ পাবলৈ চেনেলটো সাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক এই মুহূৰ্তত প্ৰথম খবৰটো দিবলৈ বিচাৰিছো কেতিয়াৰ পৰা খুলিব আন্তঃজিলা যাতায়াত আৰু স্কুল কলেজ কলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰ্তমান ৰাজ্যত কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন নীতি নিৰ্দেশনা জাৰি কৰিছে ৰাজ্য চৰকাৰে কণ্টেইনমেণ্ট জিলা গোলাঘাট আৰু লখিমপুৰত শিথিল হ'ব সান্ধ্য আইন এক বজালৈ খুলিব পাৰিব দোকান পোহৰ এই কথা ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে আন ৰাজ্যসমূহত সন্ধিয়া 4 বজালৈ দোকান পোহৰ খোলা থাকিব আৰু সন্ধিয়া 5 বজাৰ পৰা হ'ব সান্ধ্য আইন আৰু মন্ত্ৰীগৰাকীয়ে লগতে কয় যে পৰিৱেশ ভালদৰে থাকিলে অহা 7 তাৰিখৰ পৰা 6 বজালৈকে জিলাসমূহ মুকলি কৰি দিয়া হ'ব 16 আগষ্টৰ পৰা আন্তঃজিলা যাতায়াত খুলি দিয়া হ'ব বুলি কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে আনহাতে স্কুল কলেজ খোলা সন্দৰ্ভত শৰ্মাই ক'লে যে বেমাৰৰ ওপৰত লক্ষ্য ৰাখি বন্ধ ৰখা হৈছে স্কুল কলেজ অৱশ্যে 9ম 10ম আৰু উচ্চ পৰ্যায়ৰ শ্ৰেণীসমূহ 1 ছেপ্টেম্বৰৰ পৰা খুলি দিয়াৰ চিন্তা চৰ্চা কৰিছে বুলি কৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 2 নম্বৰ খবৰটো দিবলৈ বিচাৰিছো 2 নম্বৰ খবৰটো হৈছে গোমাংসৰ চুৰাং বেহা এইবাৰ বেপাৰত নামিল হিন্দু সম্প্ৰদায়ৰ যুৱক এইবাৰ হিন্দু ধৰ্মী এলেকাত আৰম্ভ গোমাংসৰ চুৰাং বেহা চৰাইদেউ জিলাৰ বৰহাট আৰক্ষী চকীৰ অন্তৰ্গত পৈতাখাট গাঁৱত সংঘটিত হৈছে গোমাংস বিক্ৰীৰ দৰে ভয়ংকৰ ঘটনা লগতে পৈতাখাট গাঁৱৰক্ষী বাহিনীয়ে শনিবাৰে বিয়লি 4:30 বজাত গোমাংস কাটি থকাৰ অৱস্থাত হাতে লোটে ধৰা পেলাই 4 গোমাংস বিক্ৰীৰ লগত জড়িত ব্যক্তিক অভিযুক্ত 4 ভিতৰত 3 হাতে লোটে কাৰায়ত্ব কৰি বৰহাট আৰক্ষী চকীক গতাই দিয়ে যদিও বিজু ওৰাং নামৰ ব্যক্তিজন বৰ্তমানলৈকে পলাতক অৱস্থাত আছে আৰু যুৱককেইজনৰ নাম ক্ৰমে মুন কুজুৰ ৰমেশ ওৰাং শুকুৰাম গড় বুলি জানিব পৰা গৈছে এখন বাৰীত এজনী গৰুৰ ছাল চেলাই থকাৰ অৱস্থাত ধৰা পেলাই গাঁওৰক্ষী বাহিনীয়ে কিছুদিন আগৰ পৰা চোৰাংভাৱে এই গোমাংস ৰমৰমীয়া ব্যৱসায় কৰি আহিছে বুলি গাঁওৰক্ষী বাহিনীয়ে জানিবলৈ দিছে বাতৰি সংগ্ৰহ কৰাৰ সময়লৈকে বৰ্তমান গোমাংস বিক্ৰীৰ সৈতে জড়িত ব্যক্তিকেইজনক বৰহাট আৰক্ষী থানাত ৰখা হৈছে এই মুহূৰ্তত দিব বিচাৰিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ অসম চৰকাৰৰ সিদ্ধান্ত দৰিদ্ৰ চাহ শ্ৰমিক আৰু BPL বিদ্যুৎ গ্ৰাহকে অনাদায় বিল আদায়ৰ সময়ত দিব নালাগে 20% ওপৰঞ্চি মাচুল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি শক্তিমন্ত্ৰী বিমল বৰাৰ উপস্থিতিত গুৱাহাটীত বিজুলী ভৱনত আয়োজিত এখন বৈঠকত অংশগ্ৰহণ কৰি APDCL APGCL আৰু AEGCLৰ বিভিন্ন কাম কাজৰ পৰ্যালোচনা কৰে লগতে মুখ্য সচিব তথা শক্তিখণ্ডৰ 3টা বিভাগৰ 3টা কোম্পানীৰ অধ্যক্ষ জিষ্ণু বৰুৱাই এই বৈঠকত অডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে অংশগ্ৰহণ কৰি ৰাজ্যখনৰ শক্তিখণ্ডৰ সংস্কাৰৰ অৰ্থে বিগত 2 মাহত লোৱা বিভিন্ন পদক্ষেপৰ ফলস্বৰূপে এই অগ্ৰগতি সন্দৰ্ভত মুখ্যমন্ত্ৰীক অৱগত কৰে আৰু লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজহ সংগ্ৰহৰ ক্ষেত্ৰত সম্প্ৰীতি শক্তি বিভাগে উল্লেখনীয় সফলতা লাভ কৰিবলৈ সক্ষম হৈছে এই বছৰত আৰু এতিয়া দৰিদ্ৰ চাহ শ্ৰমিক আৰু দৰিদ্ৰ সীমাৰেখাৰ তলৰ বিদ্যুৎ গ্ৰাহকে এই 20% ওপৰঞ্চি মাচুল নিদিয়াকৈয়ে এতিয়া তেওঁলোকৰ বকেয়া বিদ্যুতৰ বিল 10টা কিস্তিত আদায় দিব পাৰিব এই মুহূৰ্তত আছিল এইটো ডাঙৰ খবৰ অন্য এটা গুৰুত্বপূৰ্ণ খবৰলৈকে আগবাঢ়িছোঁ অতিকে সুখবৰ ইতিহাস ৰচনা কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰিলে ভাৰতীয় মহিলা হকী দলে টকিঅ' অলিম্পিকৰ পৰা আহিছে এই সুখবৰ শীৰ্ষ বাছনিৰ অষ্ট্ৰেলিয়া মহিলা হকী দলক হৰুৱাই ভাৰতীয় মহিলা হকী দলে স্থান লাভ কৰিছে ছেমি ফাইনেলত কোনো অলৌকিক ঘটনাতকৈ কম নহয় এই বিজয় ইতিহাসত প্ৰথমবাৰৰ বাবে মহিলা হকী দলে ছেমি ফাইনেলত প্ৰৱেশ কৰিছে ৰাণী ৰামপালৰ অধিনায়কত্বত সঁচাকৈয়ে ইতিহাস ৰচিলে দলটোৱে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে কোৱাৰ্টাৰ ফাইনেলত খেলত অৱতীৰ্ণ হৈছিল ভাৰতৰ হকী দল পুৱা 8:30 আৰু খেলৰ আৰম্ভণিৰে পৰা অষ্ট্ৰেলিয়ান হকী দলক নিয়ন্ত্ৰণত ৰাখিবলৈ সক্ষম হয় ভাৰতীয় হকী দলে যাৰ পৰিণতিত 1-0 ব্যৱধানত পৰাভূত কৰিবলৈ সক্ষম হয় ভাৰতীয় হকী দলে তো এই 4টা খবৰ আছিল আজিৰ ভিডিঅ'টোত তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো ভাল পালে লাইক কৰক যিমান পাৰে শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব তো পুনৰ এবাৰ লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ ইমানেই ধন্যবাদ